নমস্কাৰ সুপার প্রাইম 18 ষ্টুডিঅত প্ৰস্মিতা গোস্বামী আৰম্ভণিতে ব্ৰেকিং নিউজ লামডিঙৰ আৰক্ষীৰ এনকাউণ্টাৰ ড্ৰাগছ সৰবৰাহকাৰীলৈ গুলী আৰক্ষীৰ গুলীত বিধ্বস্ত হৈছে ড্ৰাগছ সৰবৰাহকাৰী আব্দুল আলী বাও ভৰি গুলী লাগিছে ড্ৰাগছ পেডলাৰ আব্দুল আলী ড্ৰাগছ সৰবৰাহকাৰীটোৰ আক্ৰমণত আহত হৈছিল আৰক্ষী জোৱান বুধবাৰে ড্ৰাগছ সৰবৰাহকাৰীটোৰ বিৰুদ্ধে অভিযান চলাইছিল আৰক্ষীয়ে গুলীবিদ্ধ ড্ৰাগছ সৰবৰাহকাৰী আব্দুল আলী ভৰ্তি কৰা হৈছে লামডিং চিকিৎসালয়ত পুনৰবাৰ জনাইছো লামডিঙত আৰক্ষীৰ এনকাউণ্টাৰ ড্ৰাগছ সৰবৰাহকাৰীলৈ গুলী চালনা আৰক্ষীৰ গুলীত বিধ্বস্ত হৈছে ড্ৰাগছ সৰবৰাহকাৰী আব্দুল আলী বাও ভৰিত গুলী লাগিছে ড্ৰাগছ সৰবৰাহকাৰী আব্দুল আলী সৰবৰাহকাৰীটোৰ আক্ৰমণত আৰক্ষী জোৱান আহত হৈছিল বুধবাৰে ড্ৰাগছ সৰবৰাহকাৰীটোৰ বিৰুদ্ধে অভিযান চলাইছিল আৰক্ষীয়ে গুলীবিদ্ধ ড্ৰাগছ সৰবৰাহকাৰী আব্দুল আলীক ভৰ্তি কৰোৱা হৈছে লামডিং চিকিৎসালয়ত লামডিঙত আৰক্ষী এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছে ইতিমধ্যে আমি জনাইছো যে ড্ৰাগছৰ বিৰুদ্ধে অভিযান অব্যাহত আছে আৰু সুফলৰ স্ক্ৰীণত দেখুৱাইছো গুলীবিদ্ধ এইটো ড্ৰাগছ সৰবৰাহকাৰী আব্দুল আলী আৰক্ষীৰ গুলীত বিদ্ধ হৈছে ড্ৰাগছ সৰবৰাহকাৰীটো বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰা হৈছে বাওঁ ভৰিত গুলী লাগিছে ড্ৰাগছ সৰবৰাহকাৰী আব্দুল আলীৰ আব্দুল আলীৰ লগত লৈ অভিযান চলাব আৰক্ষীয়ে বুধবাৰে ড্ৰাগছ সৰবৰাহকাৰীটোৰ বিৰুদ্ধে আৰক্ষী অভিযান চলাইছিল আৰু প্ৰণৱ শৰ্মা আছে ফোন লাইনত প্ৰণৱ অধিক তথ্য জানিব বিচাৰিছো এই অভিযান সন্দৰ্ভত নিশ্চয়কৈ ৰশ্মিতা চাওক ইতিমধ্যে কিছু সময় পূৰ্বে যিধৰণে লামডিং আৰক্ষীয়ে ড্ৰাগছ বেপাৰীক গ্ৰেপ্তাৰ কৰিছিলে আব্দুল আলী ওৰফে আবুল হুছেনক আৰু আবুল হুছেনক যেতিয়া গ্ৰেপ্তাৰ কৰিছিলে গ্ৰেপ্তাৰ কৰাৰ পিছত তেওঁলোকে অনুসন্ধানৰ কাৰণে আবুল হুছেনক লগত লৈ গৈছিলে লামডিং বনাঞ্চলৰ কাষত আৰু তেনে অৱস্থাত হয়তো আৰক্ষীৰ পৰা তেওঁ পলায়নৰ চেষ্টা চলাইছে তেনে অৱস্থাত লামডিং আৰক্ষীয়ে ইতিমধ্যে এই ড্ৰাগছ বেপাৰীটো গুলিয়াইছে আৰু যাৰ পৰিণতিত বাও ভৰি তেওঁৰ গুলী লাগি আৰু ইতিমধ্যে গুলীবিদ্ধ হৈছে লামডিং চৰকাৰী চিকিৎসালয়ত তেওঁক ভৰ্তি কৰোৱাইছে আৰু এটা কথা আমি উল্লেখ কৰিব লাগিব যে এই আব্দুল আলী ওৰফে আবুল হুছেনক বিচাৰি বিগত কিছুদিনৰ পৰা লামডিং আৰক্ষীয়ে তেওঁৰ বাসগৃহত অভিযান চলাই গৈছিলে আৰু ইয়াৰ মাজতে বুধবাৰে নিশা যেতিয়া লামডিং আৰক্ষীয়ে অভিযান চলাবলৈ গৈছিলে আব্দুল আলীৰ ঘৰত তেনে অৱস্থাত আব্দুল আলীৰ পৰিয়ালৰ লোকে ইতিমধ্যে আৰক্ষীক আক্ৰমণ কৰিছিলে যাৰ পৰিণতিত পাঠক উপাধিৰ এগৰাকী আৰক্ষী জোৱানো আহত হৈছিলে তাৰ পিছৰ পৰা আৰক্ষীয়ে তীব্ৰতৰ কৰি তুলিছিলে আব্দুল আলী ওৰফে আবুল হুছেনক গ্ৰেপ্তাৰ কৰাৰ কাৰণে আৰু আজি দুপৰীয়াৰ ভাগত আব্দুল আলীক লামডিং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি ইতিমধ্যে তেওঁলোকৰ জিম্মাত ৰাখি তেওঁক সোধা পোছা জেৰা কৰাইছে নিশ্চয়কৈ চাওক ইতিমধ্যে আব্দুল আলী গুলীবিদ্ধ হৈছে আৰু যিহেতু গুলীবিদ্ধ হৈছে হয়তো তেওঁৰ সৈতে আৰু আৰক্ষীয়ে জেৰা চলাব যে তেওঁৰ যিবোৰ ড্ৰাগছ আনি ডিমাপুৰৰ পৰা হওক বা নাগালেণ্ডৰ পৰা আনি ড্ৰাগছবোৰ লামডিঙত তেওঁ ৰাখি তাৰ পৰা কৰ্কলৈকে খৰবৰা কৰে সকলো তথ্য আৰক্ষীৰ তদন্তত সকলো তথ্য উদঘাটন হ'ব কিন্তু এই মুহূৰ্তে যিহেতু আব্দুল আলী ইতিমধ্যে গুলীবিদ্ধ হৈছে লামডিং চৰকাৰী চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু হয়তো কিছু সুস্থ হোৱাৰ পিছত বা আৰক্ষীয়ে জেৰা চলোৱাৰ পিছত আৰু কি কি তথ্য উদঘাটন হয় সেইমতে আৰক্ষীয়ে কিন্তু তদন্ত চলাব বা জেৰা গুলীবিদ্ধ আব্দুল আলী যিটোক লৈ ইতিমধ্যে আৰক্ষী অভিযান চলোৱাৰ সম্ভাৱনা আছে গতিকে অৱস্থা কেনেকুৱা বৰ্তমান আৰু সহযোগী আৰু কোনো নাম কথা প্ৰকাশ কৰিছে বা কিমান দিনৰ পৰা এনেধৰণৰ ড্ৰাগছৰ সৈতে জড়িত হৈ আছিল আব্দুল আলী নিশ্চয়কৈ ৰশ্মিতা চাওক আব্দুল আলী ওৰফে আবুল হুছেন যাৰ নাম তেওঁ এক প্ৰকাৰ ক'বলৈ গ'লে ড্ৰাগছৰ লগত বহুত দিনৰ পৰা জড়িত আৰু পূৰ্বতে লামডিং আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছিলে তাৰপিছত তেওঁ পুনৰ ওলাই অহাৰ পিছতে একেই পন্থা অৱলম্বন কৰি ড্ৰাগছ বেপাৰত পুনৰ নামি পৰিছিলে আৰু এই তথ্য লাভ কৰাৰ পিছত লামডিং আৰক্ষীয়ে যেতিয়া তেওঁক গ্ৰেপ্তাৰ কৰাৰ কাৰণে যেতিয়া অভিযান চলাবলৈ গৈছিলে সেই সময়তে কিন্তু লামডিং আৰক্ষীক আক্ৰমণ কৰিছিলে আৰু ইতিমধ্যে যেতিয়া লামডিং আৰক্ষীয়ে আক্ৰমণ কৰি তেওঁ পলায়ন কৰিছিলে কিন্তু আজি গ্ৰেপ্তাৰ কৰা হৈছে আৰু গ্ৰেপ্তাৰ কৰাৰ পিছত হয়তো আৰু তেওঁৰ সৈতে আৰু কোন কোন লোক জড়িত আছে কিয়নো এনে ব্যৱসায় অকলে কৰা সম্ভৱ নহয় গতিকে তেওঁৰ সৈতে আৰু বহু সহযোগী আছে সহযোগীসকলক গ্ৰেপ্তাৰ কৰাৰ কাৰণে লামডিং আৰক্ষীয়ে হয়তো নিশাৰ ভাগত অভিযান চলাব কিন্তু এই মুহূৰ্তলৈকে আব্দুল আলী ওৰফে আবুল হুছেনৰ পিতৃ মাতৃ আৰু তেওঁৰ পত্নী আৰু ভাতৃক ইতিমধ্যে কিন্তু লামডিং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু আবুল হুছেনৰ সৈতে আৰু থকা আন সহযোগীসকলক হয়তো নিশাৰ ভাগত অভিযান চলাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে এই মুহূৰ্তত কিন্তু তেওঁক গুলীবিদ্ধ কৰা হৈছে আৰু গুলী বাও ভৰিত গুলী লাগি সদস্যসকলকো আটক কৰা হৈছে কিহৰ বাবে তেওঁলোকৰ ঘৰত চলি আছিল বা এনেধৰণে সৰবৰাহকাৰীটোৰ ঘৰৰ পৰিয়ালৰ লোক জড়িত আছিল নেকি নিশ্চয়কৈ চাওক আবুল হুছেনে যেতিয়া এই সৰবৰাহত জড়িত হৈ পৰিছিলে হয়তো তেওঁ পৰিয়ালৰ লোকসকলে গম পায় গতিকে যেতিয়া আৰক্ষীয়ে তেওঁৰ ঘৰত যেতিয়া অভিযান চলাবলৈ গৈছিলে আবুল হুছেনৰ পৰিয়ালৰ লোক আৰু আবুল হুছেনে মিলি আৰক্ষীক আক্ৰমণ কৰিছিলে আৰু আৰক্ষীক যেতিয়া আক্ৰমণ কৰিছিলে সেই সময়ত কিন্তু আৰক্ষীয়ে কোনো মতে তেওঁলোকৰ আই কাৰ্ড প্ৰদৰ্শন কৰি সেই স্থানৰ পৰা বাচি যাবলৈ সক্ষম হৈছিলে কিন্তু তেনে অৱস্থাত এগৰাকী আৰক্ষী জোৱানক যেতিয়া বাহৰে কোবাইছিলে আবুল হুছেনৰ পৰিয়ালৰ লোকে সেই সময়ত সেই আৰক্ষী জোৱানজনৰ মূৰত ফালি গৈছিলে বা পৰৱৰ্তী সময়ত গুৰুতৰভাৱে জখম হৈছিলে ইতিমধ্যে আমি
যে খবর লাভ করছো তেওর আরক্ষী জনজনের মূরত পাঁচটাকে সিলাই পড়েছে বলে আমি খবর লাভ করছো গতি সকল ঘর যখন সদস্য আছে সকল সদস্য মিলে কিন্তু আরক্ষীকে আক্রমণ করেছে তেনে অবস্থা হয়েছে লামডিং আরক্ষীকে গোচর রুজু করে ঘর পরিয়াল সকল সদস্যক গ্রেপ্তার করেছে আর আবুল হোসেন বা আব্দুল আলীর সঙ্গে যোগাযোগ থাকা বা অন্যান্য যখন সহযোগী আছে সেই সকলকে কিন্তু গ্রেপ্তার করার সম্ভাবনা আছে নিশার বাবদ হয়তো লামডিং আরক্ষীর অভিযান চলি থাকবে ধন্যবাদ জানাইছো প্রণাম আপনার আর এনেদরে এটা ড্রাগস সরবরাহকারী গুলিবিদ্ধ হয়েছে পরিয়ালের বাকি সদস্য সকলকে আটক করা হয়েছে অভিযান অব্যাহত আছে বর্তমান হুজাইত যেহেতু ড্রাগস সরবরাহ করে দীর্ঘদিন ধরে এনেধরণে সরবরাহ সঙ্গে জড়িত হয়ে আছে আর পরিয়ালের লোকের সঙ্গে মিলি আরক্ষীকে আক্রমণ করেছিল আব্দুল আলী নামের এই ড্রাগস সরবরাহকারী আন এক ব্রেকিং নিউজ যোরহাট সমষ্টির কংগ্রেসে চূড়ান্ত করেছে প্রার্থীর নাম যোরহাটত প্রতিদ্বন্দ্বিতা করব দেবব্রত শইকীয়ায় কংগ্রেসের বিধায়িনী দলের নেতার পদ এড়িব দেবব্রত শইকীয়ায় কংগ্রেসের বিধায়িনী দলের নেতা হব ভরত নরহ নাজিরা বিধানসভা সমষ্টির বিধায়ক দেবব্রত শইকীয়া আর এবার যোরহাটত প্রতিদ্বন্দ্বিতা করব দেবব্রত শইকীয়ায় কংগ্রেসে চূড়ান্ত করেছে প্রার্থীর নাম যোরহাটত প্রতিদ্বন্দ্বিতা আগবাব দেবব্রত শইকীয়ায় কংগ্রেসের বিধায়িনী দলের নেতার পদ এড়িব আর তারপরে কংগ্রেসের বিধায়িনী দলের নেতা হব ভরত নরহ নাজিরা বিধানসভা সমষ্টির বিধায়ক দেবব্রত শইকীয়া আর আগন্তুক লোকসভা নির্বাচনত যোরহাটের প্রতিদ্বন্দ্বিতা আগবাব কংগ্রেসে চূড়ান্ত করেছে দেবব্রত শইকীয়ার নাম যোরহাট সমষ্টির পুনরায় জানাইছো যে যোরহাটের কংগ্রেসে নিজের প্রার্থীর নাম চূড়ান্ত করেছে দেবব্রত শইকীয়ায় এইবার যোরহাটত করব প্রতিদ্বন্দ্বিতা কংগ্রেসের বিধায়িনী দলের নেতার পদ ত্যাগ করব আর তারপরে কংগ্রেসের বিধায়িনী দলের নেতা হব ভরত নরহ নাজিরা বিধানসভা সমষ্টির বিধায়ক দেবব্রত শইকীয়া এবার প্রতিদ্বন্দ্বিতা আগবাব যোরহাট সমষ্টির যোরহাটের প্রার্থীর নাম ইতিমধ্যে চূড়ান্ত করেছে কংগ্রেসে পুনরায় জানাইছো যে যোরহাটে কংগ্রেসের প্রার্থীর নাম চূড়ান্ত করেছে আর এই মুহূর্তে পুনপুটে সম্প্রচারণ আছে আমার জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকা বিজু যোরহাট সমষ্টির দেবব্রত শইকীয়ার নাম চূড়ান্ত করেছে কংগ্রেসে রশ্মিতা একটা ডর খবর রাজনৈতিক বিগ ব্রেকিং যুক্ত চলি আছে লোকসভা নির্বাচন কেন্দ্রিক সেই সময়ের ভিতর শেহতীয় আমার হাতে যে তথ্য আছে সেই তথ্য অনুসরি দেবব্রত শইকীয়াক বিরোধী দলপতির যখন আসন সেই আসনেরপা তারপর আঁতরাই সেই স্থানত জ্যেষ্ঠ কংগ্রেসী বিধায়ক ভরত চন্দ্র নরহক তাত স্থলাভিষিক্ত করব আর তার সলনিত যোরহাট লোকসভা সমষ্টিরপা এই বেলিত কংগ্রেসে যোরহাট সমষ্টিত বিরোধী দলপতি হিসাবে থাকা দেবব্রত শইকীয়া তাত প্রক্ষেপ করার পূর্ণ সম্ভাবনা আছে আর এই বিষয় লো পেলে কংগ্রেস হাইকমান্ডে কেতবোর সিদ্ধান্ত গ্রহণ করেছে আর সেই সিদ্ধান্ত অনুসরি এনে ধরনের একটা বার্তা আহিছে আর সেই বার্তাসমূহ আমি জানাব বিচারিছো যে বিরোধী দলপতি বিধানসভার মজিয়াত দীর্ঘদিন ধরে আছে দেবব্রত শইকীয়া কিন্তু দেবব্রত শইকীয়া যা চারিখন বিরোধী কংগ্রেস বিধায়িনী দলের বৈঠক উপস্থিত থাকা নাছিল আর এনে সন্ধিখনত দলের ভিতর চড়াটো বিধায়িনী দলের ভিতর চড়াটো কেতবোর চর্চা চলিছিল আর তার পরিপ্রেক্ষিতত কংগ্রেস হাইকমান্ডর তরফলৈকে এই বার্তা গৈছে আর সেই হিসাবত ভরত চন্দ্র নরহক এইবার স্থলাভিষিক্ত করার পূর্ণ বিজু দেখবলে পাওয়া গেছে যে দেবব্রত শইকীয়ায় নিজের মাতৃ কথা কো এনে ধরনের একটা বার্তা প্রেরণ করেছিল সংবাদ মাধ্যমের জড়িয়ে যে তেওঁ কিবা ভাবিছিল কিন্তু মাতৃর বাবে এই তেওঁ দল নেড়ে তারপর অখিল গগৈর মন্তব্য এই সমূহের মাজতে দেবব্রত শইকীয়ার নাম চূড়ান্ত করা ইয়ার আনর কিবা থাকিব পারে বা তেনে ধরনের কিবা পরিকল্পনা বা কিবা ধরনের তেওঁলোকৰ মাজত কিবা কথা বতরা হয়েছিল হয় নিশ্চিতভাবে এই গোটেই বিষয়টি স্ক্রুটিনি কমিটি যখন বৈঠক নতুন দিল্লিত অনুষ্ঠিত হয়ে গেছিল প্রদেশ কংগ্রেসের তরফেরপা ছয়গী প্রতিনিধি তাদের উপস্থিত আছে নতুন দিল্লি কংগ্রেস হাইকমান্ডর সঙ্গে আর সেই বৈঠকত এই বিষয়সমূহ চর্চা চলছিল প্রতিটি সমষ্টিত কোন কাক প্রক্ষেপ করা হব কোনগী প্রার্থীকে এই বিষয় লোক চর্চা চলছিল প্রদেশ কংগ্রেসের ছজনীয় প্রতিনিধি দল তাদের অবগত করেছিল জানাইছিল তথ্যসমূহ আসলে কার গণভিত্তিক কোনো সমষ্টিত বেশি এই বিষয় লোক চর্চা হয়েছিল আলোচনা করেছিল আর পরবর্তী পর্যায়ত পুনের সমষ্টিভিত্তিক সার্ভে করার নির্দেশ দিয়েছিল ইতিমধ্যে সেই সার্ভে অনুষ্ঠিত হয়ে গেছে আর আমার হাতত যে তথ্য আছে যে চলিত মাহর শেষের দিনট খুব সম্ভবত হাইকমান্ডে কংগ্রেসের যখন তালিকা প্রার্থীর তালিকা সেই তালিকাখন প্রকাশ করব রাজহা করব আর তার ভিতর যোরহাট সমষ্টিট দেবব্রত শইকীয়ার নাম থাকার পূর্ণ সম্ভাবনা আছে আর বিরোধী দলপতি আসন জ্যেষ্ঠ বিধায়ক প্রাক্তন মন্ত্রী ভরত চন্দ্র নরহক প্রক্ষেপ স্থলাভিষিক্ত করার সম্ভাবনা আছে নাজিরা বিধানসভা সমষ্টির বর্তমানের বিধায়ক গতি যোরহাটত গণভিত্তি থাকার কেন ধরনের এটা আপনি উল্লেখ করেছে যে কার কি গণভিত্তি থাকি তার উপর পরিকল্পনা করেছে বা সেয়া সরজমিন তদন্ত করেছে গতি তারপর যোরহাটত লো কেন ধরনের সম্ভাবনা থাকবে বিজু
হয় গোটেই বিষয়টো সমষ্টি পুনৰনিৰ্ধাৰণৰ পাছত সকলো সালসলনি ঘটিছে আৰু এনে প্ৰেক্ষাপটত শাসকীয় বিজেপিৰ তৰফৰ পৰাও সেই সমষ্টিটোত বিশেষকৈ ব্লুপ্ৰিণ্ট প্ৰস্তুত কৰি থকা হৈছে আচলতে বিৰোধী ঐক্য মঞ্চৰ ফালৰ পৰা যোনে আসনখন লাভ কৰিব যোনটো দলক সেইখনত কোনগৰাকী পাৰ্টীক প্ৰক্ষেপ কৰিলে শাসকীয় পক্ষই কাক প্ৰক্ষেপ কৰিব এনেধৰণৰ চিন্তা চৰ্চা চলি থকা গৈছে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই বিষয় লৈ পেলাই বিশেষকৈ ব্লুপ্ৰিণ্টটো প্ৰস্তুত কৰিছে তেওঁ সঘনাই যোৰহাট সমষ্টিটো পৰিভ্ৰমণ কৰা দেখা গৈছে যোৱা 8-9 মাহত তেওঁ বহুবাৰ যোৰহাটত যোৰহাট ভ্ৰমণসূচীলৈ গৈছে আৰু বহুকেইটা নিশা তাত বহুবাৰ তেওঁ আছেও এই গোটেই পৰিৱেশ পৰিস্থিতি লৈ চাই এটা কথা ঠিক যে অসমৰ আটাইকেইটা সমষ্টিৰ ভিতৰত 14টা সমষ্টিৰ ভিতৰত যোৰহাট সমষ্টিটোত বিশেষ গুৰুত্ব প্ৰদান কৰা দেখা গৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁ বহুকেইটা নিশাও তাত পালন কটাইছে আৰু বিভিন্ন পক্ষৰ সৈতে তেওঁ তাত আলোচনাও কৰিছে তৃণমূল পৰ্যায়ৰ ৰাইজৰ সৈতেও কথা বতৰা পাতিছে দলীয় কৰ্মীৰ লগতো বাৰ্তাৰ লগত মিলিছে এনে প্ৰেক্ষাপটত যোৰহাট লোকসভা সমষ্টিটোত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াক কংগ্ৰেছৰ তৰফৰ পৰা প্ৰক্ষেপ কৰিবলৈ বিচৰাটো অতি গুৰুত্বপূৰ্ণ আৰু তাৰ বিপৰীতে দেখা গৈছে যে দীৰ্ঘদিন ধৰি অসম বিধানসভাৰ মজিয়াত কংগ্ৰেছ দলৰ বিৰোধী দলপতি হিচাপে দেৱব্ৰত শইকীয়াই কাৰ্যনিৰ্বাহ কৰি আছিল কিন্তু শেহতীয়াকৈ 4খন কংগ্ৰেছৰ বিধায়িনী দলৰ বৈঠকত তেওঁ উপস্থিত নাছিল আৰু যাক লৈ আজি অসম বিধানসভাৰ বাহিৰে ভিতৰত চৰ্চা হৈছে আৰু এই বিষয়ক লৈ পেলাই তেওঁলোকৰ সতীৰ্থ বিৰোধী AIDFৰ তৰফৰ পৰাও চোকা ভাষাৰে সমালোচনা কৰা গৈছে কংগ্ৰেছক আৰু তাৰ বিপৰীতে বিৰোধী শাসকীয় পক্ষৰ ফালৰ পৰাও এই কংগ্ৰেছক সমালোচনা কৰিছে তাৰ মাজতে খবৰ আহিছে যে ভৰত চন্দ্ৰ নৰহকে সেই পদবীটো বা সেই আসনখন স্থলাভিষিক্ত কৰা হ'ব নিশ্চয় ধন্যবাদ আপোনালোক আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে যে বিধানসভা আমি জানাইছোঁ যে 4খনকৈ তেওঁ বৈঠকত উপস্থিত নাছিল আৰু তাৰপিছতে তীব্ৰ সমালোচনা কৰিছিল দেৱব্ৰত শইকীয়াক আৰু এইবাৰ এই খবৰ আহিছে যে কংগ্ৰেছৰ বিধায়িনী দলৰ নেতাৰ পদ তেওঁ ত্যাগ কৰিব আৰু এইবাৰ যোৰহাট লোকসভা সমষ্টিত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব যোৰহাট সমষ্টিৰ বাবে ইতিমধ্যে কংগ্ৰেছে দেৱব্ৰত শইকীয়াৰ নাম চূড়ান্ত কৰাৰ খবৰ আহি পৰিছে নিউজ 18ৰ হাতলৈ এইবাৰ যোৰহাটত প্ৰতিদ্বন্দ্বিতা কৰিব দেৱব্ৰত শইকীয়াই কংগ্ৰেছৰ বিধায়িনী দলৰ নেতাৰ পদ এৰি তেওঁ এইবাৰ সাংসদ হবলৈ মন মিলিছে কংগ্ৰেছৰ এবাৰ বিধায়িনী দলৰ নেতা হ'ব ভৰত নৰহ নাজিৰা বিধানসভা সমষ্টিৰ বিধায়ক দেৱব্ৰত শইকীয়া অসম চৰকাৰে বহাগ বিহুৰ পূৰ্বে বিচাৰিছে নিৰ্বাচন 10 এপ্ৰিলৰ ভিতৰত নিৰ্বাচন অনুষ্ঠিত কৰাৰ অনুৰোধ জনোৱা হৈছে দেশৰ নিৰ্বাচন আয়োগক অনুৰোধ জনাইছে অসম চৰকাৰে চৰকাৰৰ পৰা 5 আৰু 10 এপ্ৰিলৰ দিন প্ৰস্তাৱ কৰা হৈছে দুটাকৈ পৰ্যায়ৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত কৰাৰ প্ৰস্তাৱ লোৱা হৈছে 12 মাৰ্চত জাৰি হ'ব পাৰে নিৰ্বাচনী অধিসূচনা 11 মাৰ্চৰ ভিতৰত সকলো চৰকাৰী কাৰ্যসূচী সমাপ্ত কৰাৰ নিৰ্দেশ দিয়া হৈছে লোকসভা নিৰ্বাচনী সূচী সন্দৰ্ভত নিউজ 18 এক্সক্লুচিভ খবৰ আমি জনাওঁ যে চৰকাৰৰ উচ্চ পদস্থ সূত্ৰই এই তথ্য ইতিমধ্যে সদৰি কৰিছে যে অসমত বহাগ বিহুৰ পূৰ্বেই অনুষ্ঠিত হ'ব পাৰে নিৰ্বাচন 10 এপ্ৰিলৰ ভিতৰত নিৰ্বাচন অনুষ্ঠিত কৰাৰ অনুৰোধ যিহেতু জনোৱা হৈছে গতিকে দেশৰ নিৰ্বাচন আয়োগক এই অনুৰোধ জনোৱাৰ পিছতে অসমৰ পৰা জানিব পৰা গৈছে যে অসম চৰকাৰে যি অনুৰোধ জনাইছে তাৰ প্ৰতি লক্ষ্য ৰাখি 5 আৰু 10 এপ্ৰিল এই দুটাকৈ দিন প্ৰস্তাৱ লোৱাৰ সম্ভাৱনা আছে দুটাকৈ পৰ্যায়ৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব অসমত আৰু 5 আৰু 10 এপ্ৰিল এই দুটাকৈ দিন ধাৰ্য কৰাৰ আছে পূৰ্ণ সম্ভাৱনা কৰ্মী ৰিজা বাতৰি সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল লক্ষিত হৈছে জ্যোতিৰাদিত্য সিন্ধিয়া জিতিন প্ৰসাদ মিলিন্দ বৰা যদিও কংগ্ৰেছ বিজেপিলৈ যোৱা নাই কিন্তু বিজেপিৰ সহযোগী দললৈ গৈছে কিয় গৈছে এইবোৰ প্ৰশ্ন উত্থাপিত হয় আৰু বিজেপিয়ে কিয় সেইসমূহ নেতা গ্ৰহণ কৰিছে বিজেপিত কংগ্ৰেছৰ নেতাসকলৰ সমান বিচক্ষণ নেতা নাই নেকি বা বিজেপিলৈ গ'লে কংগ্ৰেছী নেতাসকলে কি কাম পাব তেওঁলোকক যিসমূহ পুৰণি বিজেপি তেওঁলোকক প্ৰত্যাখ্যান কৰি নতুনকৈ কংগ্ৰেছৰ পৰা বিজেপিলৈ যোৱা লোকসকলক বিজেপিয়ে কিয় অগ্ৰাধিকাৰ দিব বা অগ্ৰাধিকাৰ দিব নে এইবোৰ প্ৰশ্ন বিভিন্ন সময়ত উত্থাপন হয় কিয় গৈছে তাৰ যদি বিশ্লেষণ কৰোঁ অনা বিগত সময়ত বিগত 2024 চনৰ পৰা যদি বিশ্লেষণ কৰিব পৰা যায় পৰিলক্ষিত হ'ব ভোটাৰৰ আচৰণ যদি আমি বিশ্লেষণ কৰোঁ পৰিলক্ষিত হ'ব 2019 চনত 52% হিন্দু লোকে বিজেপিত মতদান কৰিছে 52% হিন্দু লোকে মন কৰিব এই মুহূৰ্তত এটা কথা ক'ব বিচাৰিম
বিজেপি নেতা মৃত্যু হয়েছে তেওঁ প্রমোদ মহাজনে যেতিয়া বাল ঠাকরে সাক্ষাৎ করেছিল শিবসেনার মুরব্বী সেই সময় মানে 90 দশকের কথা কই আছো সাক্ষাৎ করে এক রাজনৈতিক মিত্রতা স্থাপন করেছিল তেতিয়া প্রমোদ মহাজনে সংবাদ মাধ্যমত কইছিল এটা দিন আহিব যেটো দিনত ভারতবর্ষর এটা 100% হিন্দুয়ে বিজেপিক ভোটদান করবে তেনে এক পরিবেশর রচনা ভারতবর্ষত হবলৈ গৈ আছে নেকি অনাগত সময় আর তেনে এক পরিবেশর সৃষ্টি হব বলে জানিয়েই বিশেষকৈ হিন্দু কংগ্রেসী সকল বিজেপির প্রতি ধাবমান হয়েছে নেকি তেওঁলোকৰ হাতত আর অপশন নাই নেকি এবার প্রশ্ন উত্থাপিত হয় দেখা পোৱা গৈছে যোৱা তিনিটা দশকত বিজেপিৰ প্ৰতি সৰ্বাধিক হিন্দু ভোটাৰসকল আকৰ্ষিত হৈছে গতিকে বিজেপিৰ প্ৰতি সৰ্বাধিক হিন্দু ভোট কনচলিডেট হৈছে হিন্দু ভোট কনচলিডেট হৈছে বিজেপিৰ দিশত বিজেপিৰ প্ৰতি অৰ্থাৎ হিন্দুসকলে বিজেপিক ভোট দিছে যদি চি এছ ডি এছ লোকনীতিৰ তথ্য আমাৰ হাতত আছে সেই তথ্যখিনি মই কওঁ 2019ত বা তাৰ পৰৱৰ্তী যি বিধানসভা নিৰ্বাচন হৈছিল 2019ৰ লোকসভা নিৰ্বাচন আৰু তাৰপিছৰ বিধানসভা নিৰ্বাচনটো 2021ৰ 70% ভাৰত অসমৰ 70% হিন্দু লোকে বিজেপিত ভোট প্ৰদান কৰিছিল ইয়াৰ বিপৰীতে গুজৰাটত 67% হিন্দু লোকে বিজেপিত ভোট প্ৰদান কৰিছিল দিল্লীত 2019ত লোকসভা নিৰ্বাচনত যি নিৰ্বাচনত 8 আসনেই বিজেপিয়ে জয়লাভ কৰিছিল 66% 66% হিন্দু লোকে বিজেপিক ভোটদান কৰিছিল অনুৰূপ ধৰণে 2019ত 65% হিন্দু লোকে বিহাৰত বিজেপিক ভোট দিছিলে ঝাৰখণ্ডত 64% লোকে ভোট দিছিলে ৰাজস্থানত 64% হিন্দুৱে বিজেপিক ভোট দিছিলে আৰু মহাৰাষ্ট্ৰত 62% হিন্দুৱে ভোট দিছিলে আৰু সৰ্বভাৰতীয় পৰ্যায়ত 52% লোকে বিজেপিক ভোট প্ৰদান কৰিছিলে গতিকে এই পৰিসংখ্যাবোৰ অধ্যয়ন কৰিয়ে বিজেপিৰ একাংশ মূলতঃ দেখা পোৱা গৈছে কংগ্ৰেছৰ একাংশ হিন্দু নেতা এই পৰিসংখ্যাবোৰ অধ্যয়ন কৰিয়ে কংগ্ৰেছলৈ কংগ্ৰেছৰ পৰা বিজেপিলৈ গৈছে নেকি এনেবোৰ প্ৰশ্ন আজি তাৰিখত উত্থাপিত হয় আৰু বিজেপিলৈ যদিও যায় বিজেপিত আৰু এটা প্ৰশ্ন উত্থাপন হয় বিজেপিত বিদ্ৰোহ নহয় কিয় যিসকল কংগ্ৰেছ নেতা বিজেপিলৈ গৈছে তেওঁলোক বিজেপিলৈ যোৱাৰ কাৰণে বিজেপিৰ পুৰণি নেতাসকল ক'ৰবাত নহয় ক'ৰবাত চাইডলাইন হৈছে তেওঁলোকক ইগনোৰ কৰা হৈছে কংগ্ৰেছৰ পৰা বিজেপিলৈ গৈ টিকেট লাভ কৰিছে মন্ত্ৰী বিধায়ক হৈছে এই গোটেই পৰিক্ৰমাটোত গোটেই এই পৰিঘটনাটোত বিজেপিৰ পুৰণি নেতাসকল বা যিসকল নেতাই জন্মলগ্নৰ পৰা বিজেপি কৰিছে তেওঁলোকৰ মনত অসন্তুষ্টিৰ সৃষ্টি নহয় নেকি বা তেওঁলোকে বিদ্ৰোহ নহয় নকৰে নেকি এনেবোৰ প্ৰশ্ন আজি তাৰিখত উত্থাপিত হৈছে বিজেপিত দেখা পোৱা গৈছে বিজেপিত যিহেতু শীৰ্ষ নেতৃত্বৰ যি নিৰ্দেশ সেই নিৰ্দেশ একেবাৰে শেষলৈকে সেই নিৰ্দেশ ফ'ল' হয় বা সেই নিৰ্দেশ মানিয়ে বিজেপিৰ সকলো নেতাকৰ্মী পৰিচালিত হয় আৰু বিজেপিত এটা অনুশাসন পূৰ্বৰ পৰাই আছিলে এটা কাডাৰ বেছ পাৰ্টি গতিকে বিজেপিত অনুশাসনৰ অভাৱ পৰিলক্ষিত নহয় যি কংগ্ৰেছীয়ে কংগ্ৰেছ দল যি ন বিজেপিয়ে কংগ্ৰেছ দলত থাকোঁতে বিদ্ৰোহ কৰাৰ পৰিলক্ষিত হৈছিল সেই কংগ্ৰেছৰ নেতাজন যেতিয়া বিজেপিলৈ যায় বিজেপিত তেওঁ অনুশাসনৰ মাজেৰে পৰিচালিত হয় আৰু বিজেপিত যিহেতু প্ৰত্যেকজন ব্যক্তিকে একো একোটা কাম দিয়া হয় একোটা দায়িত্ব দিয়া হয় সেই দায়িত্ব তেওঁ পালন কৰি আগবাঢ়ি যায় আৰু যদিহে বিজেপিয়ে কংগ্ৰেছৰ সেই নেতাজনক বিচক্ষণ বুলি ভাবে বিজেপিয়ে তেওঁক টিকেট দি জয়যুক্ত কৰি আনে কাৰণ মন কৰিব বিজেপি 10 শাসনত থাকিলে সমাগত 2024ৰ নিৰ্বাচন তেওঁলোকৰ যি তিনিটা কোৰ ইছ্যু সেই তিনিটা কোৰ ইছ্যু ইতিমধ্যে সমাধান হৈ গৈছে ৰাম মন্দিৰ ভাৰতবৰ্ষই ৰাম মন্দিৰ পালে ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা হ'ল জম্মু কাশ্মীৰৰ পৰা 370 প্ৰত্যাহাৰ হ'ল আৰু বিজেপি শাসিত একাধিক ৰাজ্যত ইউনিফৰ্ম চিভিল কোড হ'বলৈ গৈ আছে গতিকে বিজেপিয়ে এতিয়া এক যিহেতু তেওঁলোকৰ ৰাজনৈতিক প্ৰতিশ্ৰুতি মূল প্ৰতিশ্ৰুতিকেইটা পালন কৰিলে যদিও বা আনএমপ্লয়মেণ্টৰ সমস্যা বা 15 লাখ টকা প্ৰতিজন ব্যক্তিৰ একাউণ্টলৈ যাব এনেধৰণৰ প্ৰতিশ্ৰুতিও অলিখিতভাৱে দিয়া হৈছিলে ৰাজনৈতিক ভাষণ ইত্যাদি ইত্যাদি সেই প্ৰতিশ্ৰুতিসমূহ পালন কৰিব পৰা নাযায় বা সেই প্ৰতিশ্ৰুতিসমূহ পালন কৰা সম্ভৱ নহয় কিন্তু যিকেইটা কোৰ ইছ্যু আছিলে বিজেপিৰ জন্মলগ্নৰ পৰা সেই ইছ্যুকেইটা এতিয়া সমাধানৰ দিশত গতিকে বিজেপিৰ অনাগত সময়ত মূল লক্ষ্যটো হৈছে দেশত এক নেৰেটিভ সৃষ্টি কৰা ৰাইট উইং নেৰেটিভ সৃষ্টি কৰা আৰু কংগ্ৰেছৰ যি চিন্তাধাৰা সেই চিন্তাধাৰা বিজেপিৰ কাৰণে প্ৰত্যাহ্বান নহয় কংগ্ৰেছো এটা চেণ্ট্ৰিষ্ট পাৰ্টি আৰু বিজেপিও এক প্ৰকাৰ এটা চেণ্ট্ৰিষ্ট পাৰ্টি বুলি ক'ব পাৰি ৰাইট অফ দি চেণ্টাৰ বিজেপিৰ অৱস্থিতি তেনেক্ষেত্ৰত বিজেপি কংগ্ৰেছৰ যি চিন্তাধাৰা মই পুনৰ কৈছোঁ সেই চিন্তাধাৰা বিজেপিৰ কাৰণে প্ৰত্যাহ্বান নহয় বিজেপিৰ কাৰণে প্ৰত্যাহ্বান হৈছে বামপন্থীসকলৰ চিন্তাধাৰা আৰু বিজেপিয়ে এতিয়া এই মুহূৰ্তত যিহেতু তেওঁলোকে ৰাজনৈতিক সমাধানসমূহ সমস্যাসমূহৰ সমাধান কৰিলে যিকেইটা সমস্যাক তেওঁলোকে সমাধান কৰাৰ প্ৰতিশ্ৰুতি দি আন্দোলন কৰি ৰাজনীতিলৈ আহিছিল প্ৰত্যক্ষ ৰাজনীতিলৈ আহিছিল সেই সমস্যাকেইটা যিহেতু সমাধান কৰিলে এতিয়া তেওঁলোকৰ মূল উদ্দেশ্যটো হৈছে ৰাইজৰ মাজত
বামপন্থী বাৰ্তাসমূহ লৈ যোৱা, এক নেৰেটিভৰ সৃষ্টি কৰা, যি নেৰেটিভে বামপন্থী নেৰেটিভক মৰিয়নীৰ দুই নিখোজ ছাত্ৰীক উদ্ধাৰ কৰা হৈছে। পৰিয়ালৰ লোকে বিহাৰত উদ্ধাৰ কৰিছে ছাত্ৰীটোক ৰাতি। বেংগালুৰুৰ পৰা আহি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে দুই ছাত্ৰীক। বৰ্তমান শিলিগুৰিত উপস্থিত অভিভাৱকসহ ছাত্ৰী দুগৰাকী। ছাত্ৰী দুগৰাকী উদ্ধাৰৰ ক্ষেত্ৰত আৰক্ষীৰ পৰা তিলমানো নাপালে সহায়। সিও প্ৰকাশ কৰিছে ছাত্ৰী দুগৰাকীৰ পিতৃয়ে ছাত্ৰী দুগৰাকীৰ সৈতে বিকি ওৰফে হুজিয়েল আহমেদক ৰেলত প্ৰত্যক্ষ কৰা বুলি মন্তব্য কৰিছে অনুষ্কাৰ পিতৃয়ে। পুনৰবাৰ জনাইছো যে মৰিয়নীৰ দুই নিখোজ ছাত্ৰীক উদ্ধাৰ কৰা হৈছে। পৰিয়ালৰ লোকে বিহাৰত উদ্ধাৰ কৰিছে ছাত্ৰী দুগৰাকীক। বেংগালুৰুৰ পৰা আহি থকা অৱস্থাত ছাত্ৰী দুগৰাকীক উদ্ধাৰ কৰা হৈছে। বৰ্তমান শিলিগুৰিত উপস্থিত আছে অভিভাৱকসহ ছাত্ৰী দুগৰাকী। ছাত্ৰী দুগৰাকী উদ্ধাৰৰ ক্ষেত্ৰত আৰক্ষীৰ পৰা অকণো সহায় নাপালে এই পৰিয়াল দুটাই। আৰক্ষী প্ৰকাশ কৰিছে ছাত্ৰী দুগৰাকীৰ পিতৃয়ে ছাত্ৰী দুগৰাকীৰ সৈতে বিকি ওৰফে হুজিয়াল আহমেদক ৰেলত প্ৰত্যক্ষ কৰা বুলি অনুষ্কাৰ পিতৃয়ে উল্লেখ কৰিছে। আৰু পূৰ্বতে সম্প্ৰচাৰ নিৰ্ভৰত আছে জ্যোতিপ্ৰসাদ। জ্যোতিপ্ৰসাদ, ইতিমধ্যে মৰিয়নীৰ পৰা দুইগৰাকী ছাত্ৰী যি নিখোজ হৈছিল বেংগালুৰুলৈ যোৱা বুলি কোৱা হৈছিল, দুইগৰাকীকে বৰ্তমান বিহাৰত উদ্ধাৰ কৰা হৈছে, কি অৱস্থাত, কেনেদৰে ছাত্ৰী দুগৰাকীক উদ্ধাৰ কৰা হ'ল, সবিশেষ খবৰ আমি আপোনাৰ পৰা জানিব বিচাৰিছো। ব্ৰেকিং বুলি ক'ব লাগিব, আমি ছাত্ৰী আৰু য'ত ইতিমধ্যে পিতৃ মাতৃয়ে কৰিছিল যে তেওঁলোক বেংগালুৰুত আছে, তেওঁলোকে উল্লেখ কৰিছিল যে আমি, তেওঁলোকে নিজেই মেছেজ কৰিছিল পৰিয়ালৰ লোকলৈ যে আমি বেংগালুৰুলৈ গৈছোঁ, আমি দুজনী নহয় পাঁচজনী আছোঁ বুলি তেওঁলোকে জনাইছিল। আৰু তাৰপিছতে পৰিয়ালৰ লোক আৰক্ষীৰ কাষ চাপিছে, কিন্তু আৰক্ষীয়ে তেওঁলোকক সহযোগিতা নকৰাৰ অভিযোগ উত্থাপন হৈছিল। আৰু বৰ্তমান বেংগালুৰুৰ পৰা তেওঁলোকে ৰেলেৰে আহি আছিল বিহাৰত। পৰিয়ালৰ লোকে দুয়োগৰাকী ছাত্ৰীকে ইতিমধ্যে উদ্ধাৰ কৰিছে। বিকি ওৰফে হুজিয়াল আহমেদ ৰেলত এগৰাকী যুৱকৰ সৈতে দুয়োগৰাকীকে প্ৰত্যক্ষ কৰিছে আৰু দুয়োগৰাকীক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। বৰ্তমান শিলিগুৰিত উপস্থিত আছে অভিভাৱকসহ ছাত্ৰী দুগৰাকী। আৰু ছাত্ৰী দুগৰাকীৰ উদ্ধাৰ কৰাৰ ক্ষেত্ৰত আৰক্ষীৰ পৰা কোনো ধৰণৰ সঁহাৰি পোৱা নাই পৰিয়াল দুটাই কথা উল্লেখ কৰিছে। জ্যোতিপ্ৰসাদ, পুনৰ আপোনাৰ পৰা জানিব বিচাৰিছো। নিশ্চয়কৈ ৰশ্মিনা, এইটো মত ক'ব লাগিব যে আমি নিউজ এইটিনে এইটো বিগ ব্ৰেকিং কৰিছোঁ, ব্ৰেক কৰিছোঁ, যিহেতু যি দুগৰাকী ছাত্ৰীক লৈ আছে সমগ্ৰ ৰাজ্যতে কৌতূহলৰ সৃষ্টি হৈছিল, ৰহস্যৰ সৃষ্টি হৈছিল। আচলতে ক'লৈ গৈছিল যি হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ পূৰ্বে এই দুগৰাকীকৈ ছাত্ৰী মৈনীপাক ক'লৈ সন্ধানহীন হৈছিল, ক'লৈ গৈছিল, আমি সবিশেষ নিউজ এইটিনৰ দৰ্শকসকলক জনাই আছিলোঁ। কিন্তু এই মুহূৰ্তত আমি এটা বিগ ব্ৰেকিং কৰিছোঁ যিহেতু এই দুগৰাকী ছাত্ৰীক বিহাৰৰ পৰা উদ্ধাৰ কৰা হৈছে। মই এটা কথা উল্লেখ কৰিছোঁ যে আৰক্ষীৰ ইয়াত কোনো ভূমিকা নাই। আৰক্ষীক এজাহাৰ দিয়াৰ পাছতো আৰক্ষী তিল মানুহ আচলতে গুৰুত্ব নিদিলে, আৰক্ষীয়ে কোনো অৰিহণা নাই এই দুগৰাকী ছাত্ৰী উদ্ধাৰৰ ক্ষেত্ৰত। তাৰ বিপৰীতে অনুষ্কা যি দুগৰাকী আচলতে শিক্ষাৰ্থী, যি দুগৰাকী পৰীক্ষাৰ্থী আছিল, সেই দুগৰাকী পৰীক্ষাৰ্থীৰ অভিভাৱকে নিজে গৈ, দুই পিতৃ নিজে গৈ বিহাৰৰ পৰা তেওঁলোকক উদ্ধাৰ কৰি আনিছে আৰু বৰ্তমান শিলিগুৰিত আছে। শিলিগুৰিৰ পৰা বৰ্তমান জলপাইগুৰিলৈ আহি আছে আৰু হয়তো কাইলৈ সন্ধিয়া মৰিত আহি উপস্থিত হ'ব। এই মুহূৰ্তত আচলতে আমি যি জনাবলৈ সক্ষম হৈছোঁ যে যি দুগৰাকী ছাত্ৰীক সন্ধানহীনক লৈ আচলতে ব্যাপক ৰহস্যৰ সৃষ্টি হৈছিল, প্ৰতিটো মুহূৰ্ততে আচলতে ঘনে ঘনে দৃশ্যপট সলনি হৈছিল। কিন্তু এই মুহূৰ্তত আমি এটা কথা নিউজ এইটিনৰ দৰ্শকসকলক জনাইছোঁ যে এই দুগৰাকী ছাত্ৰী আচলতে সন্ধান লাভ কৰা গৈছে, যি আচলতে যোৱা যি 12 তাৰিখে এই দুগৰাকী ছাত্ৰী পুৱা 9 বজাত সন্ধানহীন হৈছিল। কিন্তু যিহেতু তেওঁলোকক উদ্ধাৰ কৰা গৈছিল, তেওঁলোক গুৱাহাটীলৈ আহি আছিলে, আন কোনো স্থানলৈ গৈছিল বেংগালুৰুৰ পৰা, সেই সন্দৰ্ভত কিবা তথ্য পোৱা গৈছে? আৰু বিকি নামৰ যিগৰাকী ছাত্ৰ আছিল লগত যুৱক, তেওঁৰ সৈতে আৰু আন কোনো আছিল, আন যুৱক বা ছাত্ৰ? নিশ্চয়কৈ সেই কথাটো মই উল্লেখ কৰিছো যে আচলতে যি দুগৰাকী ছাত্ৰীয়ে ভিডিঅ' প্ৰেৰণ কৰিছিল, ফোনত কথা পাতিছিল, তেতিয়া উল্লেখ কৰিছিল যে তেওঁলোক কোনোপধ্যে বাংগালত নাই আৰু ইয়াত তেওঁলোক সন্ধানহীন হোৱাৰ আঁৰত বিকি জড়িত নহয় বুলি তেওঁলোকে বাৰে বাৰে উল্লেখ কৰিছিল। কিন্তু এই মুহূৰ্তত এটা ডাঙৰ গুৰুত্বপূৰ্ণ কথা তথ্য উদঘাটন হৈছে যে যি আচলতে দুগৰাকী ছাত্ৰী বাংগালোৰলৈ যোৱাৰ ক্ষেত্ৰত কিন্তু পোনপটীয়াকৈ সহযোগ কৰি আছিল বিকি নামৰ যি আছিল হুজেল আহমেদ নামৰ যিজন মৰিয়নী, আটাইতকৈ বিতৰ্কিত যিগৰাকী এজন অপৰাধী চক্ৰৰ লগত জড়িত ব্যক্তি বুলি সন্দেহ কৰা হৈছে, সেই ব্যক্তিজন আচলতে সেই যুৱকজন জড়িত হৈ আছিল। আৰু বিকি ইতিমধ্যে ৰেলত যি অনুষ্ঠান যিগৰাকী ছাত্ৰী ছাত্ৰী পিতৃয়ে দেখিছোঁ বুলি আমাক আগত ফোনযোগে জনাইছে আৰু ৰেলত দেখিছে আৰু পিতৃক যেতিয়া দেখিছে তেতিয়া লুকাই দিছে বুলি তেওঁ এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। যদি তেওঁ কোনো দোষী নহয় তেতিয়াহ'লে কিয় তেওঁ লুকালে, তেনেধৰণে প্ৰশ্ন উত্থাপন কৰিছে সেই ছাত্ৰীগৰাকী পিতৃয়ে। আচলতে এইটো এটা সম্পূৰ্ণ পূৰ্ব পৰিকল্পিতভাৱে আছিল আৰু হয়তো বাংগালোৰলৈ যি পশ্চিমবংগত থকা বুলি তেওঁলোকে বাৰে বাৰে উল্লেখ কৰিছে, আমি আমাৰ এই সন্ধানহীন হোৱাৰ আঁৰত বিকি জড়িত নাছিল বুলি তেওঁলোকে উল্লেখ কৰিছিল। আৰু তাৰ বিপৰীতে কিন্তু বৰ্তমান বাংগালোৰৰ পৰা আহি থকা
অবস্থাত বিহার উদ্ধার হয়েছে সম্পূর্ণ এটা যে চক্রত যে এটা যে চক্রত যে পড়ছিল এই এই দুগৰাকী ছাত্রী যেতিয়া সংবাদ মাধ্যমত ধারাবাহিকভাবে বাতৰি প্রকাশ পালে তেতিয়া কিন্তু এই গোটেই যেতিয়া সমগ্র ঘটনার আঁত কোন জড়িত আছে আমি অনুসন্ধান পোহরলে আনিলো তার পাছৰ পৰা আসলে দৃশ্যপট সলনি হয়েছিল আর যিজন ব্যক্তি যিজন অপরাধী অপরাধী আসলে অপরাধী বলে কব লাগবে সেজন ব্যক্তি যেহেতু তেওঁৰ যথেষ্ট কলা অধ্যায় আমি ইতিমধ্যে উদ্ঘাটন করেছো যে বিকি সেই যুবকজন আসলে জড়িত আছে আর তেতিয়া বিকির কথা মতে বিটির সুতলিপি মতে কিন্তু যুবতীগুলো আসলে ফোন রেকর্ডিং করে ভিডিও রেকর্ডিং করে আসলে সংবাদ মাধ্যমে প্রেরণ করেছিল বিভ্রান্তি সৃষ্টি করেছিল কিন্তু এই মুহূর্তে আসলে গোটেই ঘটনাটা আসলে গোটেই দৃশ্যপট স্পষ্ট হয়ে পড়ছে উদ্দেশ্য কি আছে ফুড়বলে গেছিল আন কিবা কামত বা বিকি নামের যুবকজনে এই ছালী দুগী বা এই ছাত্রী দুগী কি কামত কিবা কামত নিয়োজিত করার সম্ভাবনা আছে নাকি বা কি প্রলোভন দিয়া গেছিল কিবা তথ্য লাভ করা গেছে এই সন্দর্ভত নিশ্চয়কৈ রশ্মিতা আসলে পিতৃয়ে যেহেতু সন্দেহ প্রকাশ করেছে আমার পিতৃ যেহেতু লগত আছে পিতৃয়ে সন্দেহ প্রকাশ করেছে পিতৃ আমার আগে পোনপটিয়াকে কৈছে যে এই কিবা এটা ছাত্রী দুগৰাকীক আসলে কিবা এটা উদ্দেশ্য লৈ পিনি তেওঁলোকে আসলে গৈছিল কবাত যোৱাৰ তেওঁলোকৰ ভাল প্লেনিং আছিল যেহেতু এটা চক্রের লগত কিবা এটা হয়তো তেওঁলোকৰ এটা গোপন কিবা এটা কথা আছিল যিটো তেওঁলোকে অভিভাৱকেও আসলে বিমোদ পৰিছে অভিভাৱকেও আসলে সন্দেহ দৃশ্যে চাবলৈ চাইছে তেওঁলোকে যিহেতু কিছু আসলে আজি যিহেতু তেওঁলোকে উদ্ধার হয়েছে সবিশেষ তথ্য আমি যিহেতু কাইলৈ যেতিয়া ইয়াত আহি পাবই তেতিয়া বেছি স্পষ্ট হব কিন্তু অভিভাৱকে আমাক জনোৱা মতে কিন্তু এটা কথা কৈছে যে এই বিকি নামৰ যুৱকজনে কিন্তু কিবা এটা বেয়া উদ্দেশ্য বা অসৎ উদ্দেশ্যলৈ কিন্তু এই যুৱতী দুগৰাকীক লৈ গৈছিল হয়তো তাত কিবা এটা হয়তো বেয়া কামত বা বেলেগ ধৰণৰ এটা কামত তেওঁলোকক জড়িত কৰোৱালেহেঁতেন আৰু যদি বিকি নামৰ যুৱকজন যদি দোষী নহয় তেতিয়াহ'লে ৰেলখনত থকা অৱস্থাত বিকি কিয় পিতৃৰ মুখা সন্মুখলৈ নাহিল ইয়াক লৈ প্ৰশ্ন উত্থাপন হৈছে আৰু আচলতে এটা সম্পূৰ্ণ যে দুষ্ট চক্ৰৰ কবলত আচলতে পৰাৰ পৰা প্ৰথম এই দুগৰাকীৰ যুৱতী যে ৰক্ষা পৰিছে সেইটো কিন্তু কব কব পাৰি আসলে বিকি নামৰ যুৱকজনে আসলে উদ্দেশ্য প্ৰণোদিতভাৱে বা পৰিকল্পিতভাৱে এই দুগৰাকী যুৱতীক লৈ গৈছিল কিন্তু মই এটা কথা উল্লেখ কৰিম অস্মিতা যে সংবাদ মাধ্যমে যি ধৰণৰ ভূমিকা গ্ৰহণ কৰিছিল যি আৰক্ষী আসলে যিটো দায়িত্ব পালন কৰিব লাগিছিল তাৰ বিপৰীতে কিন্তু সংবাদ মাধ্যমে শক্তিশালী ভূমিকা লৈছিল প্ৰতিটো খবৰ আপডেট কৰিছিল ক'ত গৈছে কি কৰিছে আসলে আৰু সেই সংবাদ মাধ্যমৰ সক্ৰিয় ভূমিকাৰ কাৰণে আসলে সেই যিহেতু যুৱতী দুগৰাকীয়ে ছ'চিয়েল মিডিয়াত সক্ৰিয় আছিল আৰু বিকি যিহেতু নাম ওলাইছিল বিকিক বচাবৰ কাৰণে কিন্তু অর্থাৎ এই দুইগৰাকী ছাত্রীর সঙ্গে বিকি নামক সেই যুবকজন আছিল পিটিয়ে প্রত্যক্ষ করেছে বলে জানাইছে রেলর কিন্তু তেওঁক এতিয়ালৈকে আরক্ষী আটক করা নাই বা এতিয়ালৈকে সেই বিকি নামৰ যুবকজনক অনা হোৱা নাই তেওঁ পলায়ন কৰিছে নিশ্চয়কৈ আটাইতকৈ গুরুত্বপূর্ণ কথা চাওক রশ্মিতা বারো তারিখে সন্ধিয়া যেহেতু এই কেস রেজিস্টার হয়েছে আর ছোৱালী দুজনী উদ্ধার করার ক্ষেত্র আসলে কার দায়িত্ব প্রথমে থাকবে লাগছিল আসল প্রথম দায়িত্ব থাকবে লাগছিল আরক্ষী আরক্ষী বিহার গৈ নেপালে গৈ আরক্ষী অসমের বাহিরে নহল আরক্ষী যি মৰিণী আরক্ষী যি সকল দায়িত্বশীল বিষয়া সেই বিষয়াসকলে নিজের চকীখন আসলে চকীখনের পর উঠি যাব নয় যে এই ছোৱালী এই ছাত্রী দুগাকী উদ্ধার করবর মৰিণী থানা চৌহদের পর ওলাই যাব নয় তাতকৈ চরম লজ্জাজনক এই মত কথা থাকবে নয় আসলে দায়িত্ব কি হব পায় আসলে গৃহ বিভাগের যে আসলে মন্ত্রী মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার এই মুহূর্তে আসলে এই কথাটো আসলে লক্ষ্য হব লক্ষণীয় নিশ্চয়কৈ হব যে আসলে আরক্ষী যখন ভূমিকা সক্রিয় করবর কারণে যেমন চেষ্টা নকল লাগে কিন্তু মৰিণী আরক্ষী যিগৰাকী ভারপ্রাপ্ত বিষয়া যি আসলে এই এই যি দায়িত্ব হব লাগিছিল তেওঁ কিন্তু এটা অতি দায় হৰা মন্তব্য কৈছে আমাৰ পিতৃয়ে শুভেৰে জনাইছে যে গুৱাহাটীলৈকে আপোনালোকে আপোনালোকৰ ছোৱালীক লৈ আহক তাৰপিছত আমি কি ব্যৱস্থা কৰিব লাগে কৰিম বুলি তেওঁলোকে জনাইছে আচলতে এক কেনেধৰণৰ মন্তব্য এইটো মুহূৰ্তত আৰক্ষীৰ দায়িত্ব হ'ব লাগিছিল যে পিতৃ দুগৰাকীৰ লগত আচলতে গৈ ছাত্ৰী দুগৰাকীক উদ্ধাৰ কৰি অনা তেতিয়া হয়তো বিকিক তেওঁলোকে আটক কৰিব পাৰিলে হয় আৰু বিকিক আটক কৰা হ'লে হয়তো গোটেই ৰহস্য ফাদিল হ'ল হয় ভিডিঅ' প্ৰেৰণ কৰি আছে বা তেওঁলোকে ভইচ মেছেজ পঠিয়াইছে হোৱাটছএপ মেছেজ কৰিছে পৰিয়ালৰ লোকলৈ কিন্তু তাৰপিছতে কি উদ্দেশ্যে বেংগালুৰুলৈ এই দুইগৰাকী ছাত্ৰীক লৈ যোৱা হ'ল যিহেতু হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ্থী আছিল এগৰাকী জ্যোতি প্ৰসাদে ইতিমধ্যে জনাইছিল তাৰপিছতো দুইগৰাকী ছাত্ৰী কি উদ্দেশ্যে বেংগালুৰুলৈ গৈছিল আৰু আজি বিহাৰলৈ বিহাৰতে আচলতে দুইগৰাকীকে উদ্ধাৰ কৰা হৈছে এখন ৰেলত আৰু আৰক্ষীৰ কোনো ধৰণৰ ভূমিকা নাই আৰক্ষীয়ে কোনো ধৰণৰ সহযোগিতা আগনবঢ়ালে আৰু ইতিমধ্যে অনুষ্কাৰ পিতৃয়ে উল্লেখ কৰিছে যে আৰক্ষীৰ পৰা তেওঁলোকে কোনো ধৰণৰ সহায় নাপালে যাৰ ফলত বিকি যিগৰাকী যুৱকে প্ৰলোভনেৰে এই দুই ছাত্ৰীক বেংগালুৰুলৈ লৈ গৈছিল সেই বিকি নামৰ যুৱকজনক আটক কৰিব পৰা নগ'ল বা পলায়ন কৰিলে ঘটনাস্থলীৰ পৰা এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে ছাত্ৰী দুগৰাকী যদি নিজৰ ইচ্ছামতে গৈছিল কি উদ্দেশ্যৰে গৈছিল বা কি প্ৰলোভনী তেওঁলোকক লৈ যোৱা হৈছিল জ্যোতি প্ৰসাদ কেতিয়ালৈ অনাৰ সম্ভাৱনা আছে দুয়োগৰাকী ছাত্ৰীৰ ঘৰলৈ
নিশ্চয়কৈ আমি তেওঁলোকৰ অভিভাৱকৰ লগত যেতিয়া কথা পাতিছিলোঁ তেতিয়া আমি গম পাইছিলোঁ যে তেওঁলোকে শিলিগুৰিৰ পৰা জলপাইগুৰিলৈ তেওঁলোক গৈ আছে, যিহেতু আজি নিশা কোনো ধৰণৰ ট্ৰেইন নাই, সেইবাবে তেওঁলোকে হয়তো জলপাইগুৰিত আজি নিশাটো কটাই হয়তো কাইলৈ তেওঁলোকে গুৱাহাটীলৈ ৰাওনা হ'ব, আৰু গুৱাহাটীৰ পৰা হয়তো হয়তো পৰহিলৈ পুৱা হয়তো তেওঁলোক উপস্থিত হ'ব, নতুবা কাইলৈ সন্ধিয়া বা নিশা তেওঁলোক মৈনীত উপস্থিত হোৱাৰ সম্ভাৱনা আমি দেখিবলৈ পাইছোঁ। ৰশ্মিতা ধন্যবাদ জনাইছোঁ জ্যোতি প্ৰসাদ আপোনালৈ। আৰু ইতিমধ্যে জ্যোতি প্ৰসাদে জনাইছে যে কাইলৈৰ ভিতৰত তেওঁলোক পোৱাৰ সম্ভাৱনা আছে আৰু ছাত্ৰীৰ দুগৰাকী ঘৰলৈ অহাৰ পিছতে সকলো তথ্য আহিব পোহৰলৈ। কিন্তু ছাত্ৰী দুগৰাকী আমি ইতিমধ্যে জনাইছোঁ যে বেংগালুৰুলৈ যোৱা বুলি যি জনাইছিল, দুয়োগৰাকী ছাত্ৰীয়ে মৰিয়নিৰ পৰা নিখোজ হোৱা দুই ছাত্ৰীক উদ্ধাৰ কৰা হৈছে, বিহাৰত উদ্ধাৰ কৰিছে পৰিয়ালৰ লোকে ছাত্ৰী দুগৰাকীক। তেওঁলোকে ৰেলেৰে আহিছিল বেংগালুৰুৰ পৰা আৰু বেংগালুৰুৰ পৰা আহি থকা অৱস্থাতে দুয়োগৰাকী ছাত্ৰীকে ইতিমধ্যে উদ্ধাৰ কৰিছে অভিভাৱকে। বৰ্তমান শিলিগুৰিত ৰখা হৈছে আৰু শিলিগুৰিত থাকি তেওঁলোকে কাইলৈ হয়তো আহিব, যিটো এতিয়া ৰেল নাই। আৰু ছাত্ৰী দুগৰাকীক উদ্ধাৰ ক্ষেত্ৰত আৰক্ষীৰ তিনিমানো সহায় পোৱা নাই পৰিয়ালৰ লোকে, সেয়া তেওঁলোকে প্ৰকাশ কৰিছে ছাত্ৰী দুগৰাকীৰ পিতৃয়ে। লগতে দুয়োগৰাকী ছাত্ৰীৰ সৈতে বিকি ওৰফে হুজেল আহমেদ যিগৰাকী যুৱকৰ কথা কোৱা হৈছে, যাৰ বহু অপৰাধী চক্ৰৰ সৈতে জড়িত, অপৰাধৰ সৈতে জড়িত হুজেল আহমেদ, হুজেল আহমেদকো ৰেলত প্ৰত্যক্ষ কৰা বুলি মন্তব্য কৰিছে অনুষ্কাৰ পিতৃয়ে। খবৰ দি যা বাতৰি সময় হৈছে এটি বিৰতিৰ।